নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই ম'ম' বনালোঁ। এয়া দেখিছে আপোনালোকে ম'ম' কেনেকৈ বনালোঁ আপোনালোকক দেখুৱাম। এয়া ম'ম' বনাই অলৰেডি হৈ গ'ল। আমি খাম এতিয়া ম'ম'। এয়া দেখিছে আপোনালোকে ঘৰুৱা আৰ্হিত ম'ম' বনালোঁ। সকলো অলৰেডি কমপ্লিট হৈ গ'ল। এতিয়া আপোনালোকক মই ম'ম'টো কেনেকৈ বনালোঁ, সকলো বস্তু কেনেকৈ বনালোঁ, কি কৰিলোঁ আপোনালোকক দেখুৱাম। আৰু মোৰ ভিডিঅ'টো যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। এয়া এইটো দেখিছে বন্ধাকবি কাটিম এতিয়া, লগত কাষত আছে মাংস, বন্ধাকবি। এয়া অলৰেডি বন্ধাকবি কটা হৈ গৈছে, কাটি আছোঁ। এয়া আপোনালোকে দেখিছে চাইডত মাংস বাতি। এয়া গাজৰ কাটিছোঁ, মানে ম'মৰ ভিতৰত ভৰাবলৈ। বন্ধাকবি, গাজৰ, মাংসটো বইল কৰিছোঁ। এয়া দেখিছে আপোনালোকে কেনেকৈ ম'ম'টো বনাইছোঁ। আজি কিনি নাখাওঁ বুলি ভাবিলোঁ, ঘৰতে বনাই খাম বুলি ভাবিলোঁ। এয়া মোৰ লগত আছে দুগৰাকী। পিঁয়াজ কাটিছোঁ, গাজৰটো কাটি হৈছেগৈ আৰু। এইয়া এতিয়া ইয়াত বনাম গাজৰ, বন্ধাকবি। দেখিছে এইয়া সকলো কাটি কৰি আজৰি হৈ গ'লোঁ। পিঁয়াজ, মাংস বইল হৈ গ'ল। দেখিছে আপোনালোকে এইটো বনাম এতিয়া। এয়া আপোনাৰতো জানেই আৰু কেনেকৈ বনায় ম'ম'। বাকীখিনি মই নক'লেও হ'ব, খালি কেনেকৈ বনালোঁ আপোনালোকে চাব। আৰু ভিডিঅ'টো যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আপোনালোকে। নিমখ দিছোঁ, কিমান পৰিমাণ দিব লাগে। এয়া এইটো এতিয়া ম'ম'টো পেকিং কৰিম। পেকিং কৰি ধুনীয়াকৈ বনাম। এইয়া অলৰেডি পেকিং হৈ গ'ল। এতিয়া আৰু এইটো দেখিছে, এইটো চাটনিটো বনাইছোঁ। বিলাহী আৰু শুকান জলকীয়া বইল কৰি এইটো চাটনিটো বনাম এতিয়া। এইটো চুপটো বনোৱা হৈছে, চুপটো বইল কৰিম এতিয়া। এইটো চুপটোৰ কাৰণে কৰা হৈছে। এয়া ম'ম' হৈ গ'ল, এতিয়া খোৱাতহে যোৰ আৰু। 40টা ম'ম' বনাইছিলোঁ। এইটো চাটনিটো পূৰা হৈ গ'ল আৰু। এয়া খাওঁ খাওঁ লাগি গৈছে চাগে দেখি ন আপোনালোকৰ। এইয়া হৈ গ'ল, আপোনালোকে দেখিলে সকলো বস্তু সম্পূৰ্ণকৈ হৈ গৈছে। এতিয়া আৰু আমি খাম ম'ম'। এইয়া দেখিলে কেনেকৈ বনালোঁ আপোনালোকক দেখুৱালোঁ। আপোনালোকেও চেষ্টা কৰিব, কিনি খোৱাতকৈ এনেকৈ বনাই খাব। এইটো একদম ঠিক আছে। আপোনালোকে যদি মোৰ ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। বাই বাই বন্ধু বান্ধৱীসকল। বহুত টেষ্টি একদম। উফ ৰাম, উফ কেনেকুৱা লাগিছে দেখিছেনে। ঠিক আছে, বাই বাই। টেষ্টি একদম।